পার হৈ যোৱা দিনবোৰ ঘূৰাই আনিব নোৱাৰো, সেইটো মই জানো মা। এতিয়া মই যিমান যি নকৰিলেও ঋষভকটো ঘূৰাই আনিব নোৱাৰো। আজি অলপ এনেই খং উঠি আছে, সেইকাৰণে জীৱনটোত একো নাই যেন অনুভৱ হৈছে। সবেই মোক আজিকালি এটা কথাই কয়, তোমাক পাহৰি নতুনকৈ জীৱন এটা গ্ৰহণ কৰিব লাগে। স্নেহ বন্ধন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30।